जुआ बसर बिशेषकय कोविडर समयत मिजोराम सरकारे विभिन्न स्थानत कोविड टेस्टर कारणे किसुमान चेकपोस्ट पातिसिले आरु एटा समयत हे कोविड चेकपोस्ट बिलाकत तेउलुके तेउलुकर आरक्षी डिप्लॉय करी एक प्रकार कब गले सीमान्ततुक आगुवाई दिसिले भारत सरकारर लगत विभिन्न समयत अहोम आरु मिजोराम सरकारर आलोचना होइसिले आरो सेय समयत जदि आपोनालुके मनत पेलाय आमार दुखनकय एलपी स्कूल बम मारि पेलाय सेय समयत उरुवाई दियाव होइसिले आमि सेप्टेम्बर अक्टोबरत हेरुवा प्राय 200 हेक्टर भूमि आमि आमार पुनर दखललय आनिबलय सक्षम होइसिलु 26 तारिखर घटनाटो आसिल एनेकुवा धरनर जे भाइरेंटे आरो लाइलापुरर माजत एटा सीमा निर्धारित होइसे जितु आमार फाले इतिमध्ये मिजोराम पुलिस आगुवाय आहिसिले जितु कोविड टेस्टिंग सेंटर तेउलुके बॉर्डर पोस्टलेके रूपांतर करिसिले आरो जेतिया अहोम आरो मिजोरामर माजत सेय समयत आलोचना होइसिले সেই পইণ্টতে নিউট্রেল সিআরপি বহুৱাৰ বাবে সিদ্ধান্ত হৈছিল আমি এটা সার্ভিলেন্সৰ সময় দেখা পাইছিলোঁ যে ভাইৰাংতে আৰু লাইলাপুলৰ মাজত সীমাটো থাকিলেও হাইৱেত তেওঁলোকে সমান্তৰালভাৱে ৰেংটি বস্তি হৈ কাছাৰৰ ভিতৰলৈকে সোমোৱা এটা ৰাস্তা নিৰ্মাণৰ কাম তেওঁলোকে হাতত লৈছিল আমাৰ আৰক্ষীয়ে গৈ সেই ৰাস্তা বনোৱাৰ কামত বাধা আৰোপ কৰিছিল আৰু মিজোৰামে যেটো পুলিচ পোষ্ট বনাই সেই ৰাস্তাটো নিৰ্মাণৰ নিৰীক্ষণ কৰি আছিল সেই পুলিচ পোষ্টটো পৰ্যন্ত আমাৰ আৰক্ষী গৈছিলে আৰু মিজোৰাম আৰক্ষীক তাৰ পৰা আঁতৰি যাব কৈছিলে গধুলি ফাৰৰ বাবে পৰিবেশ অলপ সলনি হ'ল আমাৰ আৰক্ষী ভয়ামত থকা অৱস্থাত মিজোৰামে ওচৰৰ হাইট বিলাক তেওঁলোকে অধিকাৰ কৰিলে তাৰ পৰা এলএমজি আদি দি ফায়াৰ কৰিলে আৰু আমাৰ 6জন আৰক্ষী জোৱানৰ নিহত হ'ল আমাৰ এছপি পৰ্যন্ত গুৰুতৰভাৱে আহত হ'ল এতিয়া সমস্যাটো হ'ল যে যেতিয়া উত্তৰাঞ্চল জাৰখান আদি নিৰ্মাণ কৰা হৈছিলে সেই সময়ত সীমাবিলাকৰ স্পষ্ট ডেলিয়েনেশ্যন হৈছিলে কিন্তু অসম আৰু মিজোৰাম অসম অৰুণাচল অসম নাগালেণ্ড আদিত কিছুমান পৰিৱেশলৈকে ৰেফাৰ কৰি থৈ দিয়াৰ কাৰণে এম্বিগুইটি থাকি গ'ল আৰু সেই এম্বিগুইটিৰ কাৰণে আজি আমাৰ ৰাজ্যসমূহৰ মাজত সঘনাই সীমান্তত প্ৰায়ে আমি এই ধৰণৰ ঘটনা আজি আমি দেখিবলৈ পাইছোঁ মিজোৰামৰ লগত জইণ্ট ষ্টেটমেণ্টৰ পিছত পরিবেশ খামকাতে সমান্তরালভাবে সেই সময়ত সেই একেদিনাই নাগালেণ্ডৰ আৰু অসমৰ মাজতো নাগাজাংকা বা ডিসো ভেলিটো এই ধৰণৰ আন এটা পৰিবেশ সৃষ্টি হৈছিল তাৰো মূল কাৰণটো হৈছিল যে নাগালেণ্ড চৰকাৰে নাগাজাংকাত প্ৰথমতে এটা কোভিড পোষ্ট পাতিছিলে সেই কোভিড পোষ্টটোকে পিছলৈ তাত আৰক্ষী মোতায়েন কৰিছিলে প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়ে আমাক পৰিৱেশটো জমা দিয়াৰ পিছত প্ৰথমবাৰৰ বাবে আমি ডিসো ভেলীলৈকে ৰাস্তা নিৰ্মাণ কৰিছিলোঁ আৰু তাত আমি আৰক্ষী মোতায়েন কৰিছিলোঁ।